আসসালামু আলাইকুম, নমস্কাৰ। মই ৰুলেন হাজৰিকা। আপোনালোকে নিশ্চয় গম পাই যে মই মুকুতা খেতিৰ লগত জড়িত আছিলোঁ। যিয়ে নহওক, মোৰ দুটা ইয়াৰলি মোৰ দুটা পাৰ্ট হয়। এটা হৈছে আপোনাৰ ঠাণ্ডা দিনত মুকুতা হয় আৰু গৰম ছিজনত মাছত লাগি থাকোঁ। মাছৰ উৎপাদন পৰা আদি কৰি গোটেইখিনি বস্তু আমাৰ ইয়াত হয়। গতিকে মই আজি কিছুমান প্ৰসংগলৈ ওলাইছোঁ, যিহেতু আমাৰ বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰি পেলাই বহুত কৃষি বন্ধুৱে আজি মাছৰ খেতি কৰিবলৈ লৈছে আৰু তাত কিছুমান বিসংগতিও দেখা যায়। গতিকে সেইবিলাকৰ বিষয়ে মই কিছুমান কথা আজি শ্বেয়াৰ কৰিব বিচাৰিছোঁ। পোনপ্ৰথমতে মই আহিম বায়'ফ্লকত কিয় মানে লোকচান হয়, বায়'ফ্লকত কিয় লোকচান হয় সেই বস্তুটো মই ক'ব বিচাৰিছোঁ। বায়'ফ্লকত লোকচান সেইকাৰণে হৈ আছে যে বায়'ফ্লকৰ বিষয়ে আমাৰ সঠিক জ্ঞান নাই, এক নম্বৰ কথা এইটো। যদি জ্ঞান নাথাকে তেনেহ'লে লোকচান হ'ব পাৰে। দুই নম্বৰ পইণ্টটো হৈছে যে বায়'ফ্লকত যিটো মাছ আমি আনি পেলাই দিওঁ, যিটো চিট হয় পোনা, যেনেকৈ ভিয়েটনাম কাৱৈ বা শিঙি আছে, মাগুৰ আছে, এইকেইটা যদি আমি বাহিৰৰ পৰা আনো তেনেহ'লে কি হয়, লং জাৰ্ণি যদি হৈ যায়, লং জাৰ্ণি হোৱাৰ লগে লগে মাছত কিছুমান বেমাৰে দেখা দিয়ে, যাৰ কাৰণে আমি যে 5000 মাছ দিওঁ, সেই 5000 মাছটো আমি গৈ পেলাই নাপাওঁ। তাত কি বহুত মাছৰ মৰ্টেলিটি হৈ যায়। যেতিয়া আমি খৰচ তৰচ কৰি লৈ পেলাই আমি হিচাপ কৰিম, সেই হিচাপটো গৈ আমাৰ নিমিলে, তাত এটা লছ হোৱাৰ এটা কাৰণ থাকিব পাৰে। তিনি নম্বৰ কাৰণটো হৈছে যে পোনা আমি দাম মানে যিটো তাৰ মূল্যতকৈ অধিক দাম দি পেলাই আমাৰ কিনিব লগা হয়, ক্ৰয়টো মানে বেছি হৈ যায়। যেনেকৈ আজি আমি এটা কাৱৈ মাছৰ পোনা যদি 1.20 টকাত আমি লৈছোঁ, সেই পোনাটো যদি আমি 1.5 টকাত ল'বলৈ যাওঁ বা 2 টকাত ল'বলৈ যাওঁ, তেনেহ'লে আল্টিমেটলি আমাৰ ইয়াত প্ৰায় 70-80 পইচা আমাৰ লোকচান হৈ আছে। এই লোকচানটো যদি হৈ যায় আল্টিমেটলি সেই কৃষকজনৰ লছ হ'বই। চাৰি নম্বৰ কাৰণটো হৈছে যে ইয়াক সঠিকভাৱে যদি আমি খাদ্যৰ পৰা আদি কৰি গোটেইখিনি চোৱা চিতা, ইয়াৰেচন, গোটেইখিনি বস্তু যদি আমি ভালকৈ নকৰোঁ, সিও এটা কাৰণ হৈ পৰে। গতিকে এইকেইটা কাৰণত বায়'ফ্লকত লছ হোৱা দেখা গৈ আছে। তথাপি মই মানুহখিনিক আপোনালোকক জনাব বিচাৰোঁ যে আপোনালোকে হতাশ নহ'ব আৰু বায়'ফ্লক যেতিয়া বনাইছে বা বনাবলৈ আগবাঢ়ি গৈ আছে, আপোনালোকে সদায় এটা বস্তু মনত ৰাখিব, পোনাটো আপোনালোকে ক'ৰ পৰা লৈ আছে এই বস্তুটো চাব লাগিব। তো পোনাবিলাক যদি আপুনি ভালকৈ মানে সঠিক জেগাৰ পৰা নলয় তেনেহ'লে আপোনাৰ অসুবিধা 100% হ'ব। তো সেইকাৰণে আপুনি মই কোৱা এই অসুবিধাখিনি আপুনি ভালকৈ চাই চিতি কেনেকৈ দূৰ কৰিব পৰা যায় সেইটো চেষ্টা কৰিলেহে আপুনি ডেভেলপ হ'ব আৰু আগুৱাই যাব পাৰিব। তো মই ভাবোঁ আপোনালোকে আগুৱাই যাওক আৰু এই কালচাৰটো যিহেতু গোটেই পৃথিৱীলৈয়ে কৰি আছে বুলি ক'লে ভুল নহ'ব, বহুত কাণ্ট্ৰিত কৰি আছে, নিশ্চয় তাত ডেভেলপ হৈছে। যেতিয়া আমি কিয় ডেভেলপ হ'ব নোৱাৰিম, আমিও হ'ব পাৰিম, কিন্তু আমাৰ বিসংগতিখিনি যদি আমি আঁতৰাই দিব পাৰোঁ নিশ্চয় আমি ইয়াত ডেভেলপ হ'ব পাৰিম। ছেকেণ্ড পইণ্ট মোৰ পোনাৰ দামটো কম বেছি যিটো আছিলে সেইটো মানে আপোনাৰ ধৰক আমাৰ ইয়াত যিটো উৎপাদিত পোনা হৈ আছে ভিয়েটনাম কাৱৈ, আজি ভিয়েটনাম কাৱৈটো মই নিজে বেপাৰীক যিটো দামত চেল কৰিব লগা হৈছে, বেপাৰীয়ে নি পেলাই এজন কৃষকক বেচি দি আছে, তে সেই ইয়াত এটা মিডিল মেনে এটা লাভ এটা পাই আছে। কিন্তু সেই লাভটো আপোনালোকে যদি ডাইৰেক্ট ল'ব পাৰে হেচিঙৰ পৰা, হেচাৰীৰ পৰা যদি ডাইৰেক্ট লয়, তেনেহ'লে নিশ্চয় সঠিক মূল্যটোত পাব বুলি মোৰ আশা থাকিলে। নেক্সট হৈছে পোনা উৎপাদন। মোৰ ইয়াত মানে মই বিশেষকৈ পোনা উৎপাদন কৰোঁ, শিঙি, কাৱৈ, মাগুৰ এইবিলাকৰ পোনা উৎপাদন কৰা হয়। তে যদি কোনোবাই মানে ভাবে যে মই মাছৰ লগত জড়িত হ'ম, তে মইতো প্ৰথমতে ক'ম যে আপুনি ব্ৰিডিং চেপ্টাৰটো শিকি লওক। ব্ৰিডিংটো যদি আপুনি শিকে তেনেহ'লে কি হ'ব, মাছটো আপুনি ব্ৰিডিং কৰিলে, নিজে পোনাটো উৎপাদন কৰিছে, সেই নিজৰ পোনাটো আপুনি নিজে চেল কৰিছে, নিজে উৎপাদন কৰা পোনাখিনি আপুনি নিজেই ফাৰ্মিং কৰিছে বা নিজেই এইটো ডাঙৰ দীঘল কৰিছে, তাত আপোনাৰ কি হ'ব, মই এটা হিচাপ কেলকুলেট কৰি পেলাই আপোনাক দেখুৱাব পাৰোঁ যে যদি আপুনি 1000 টকাৰ মাছ কিনে, তাত কমেও পোনা ওলাব প্ৰায় 10-15 হাজাৰৰ ওপৰত আপুনি পোনা পাই যাব।
যদি আপুনি 15,000 পোনা পায়, 15,000 পোনা আপোনাৰ একৰ পৰা ডেৰ ইঞ্চি হ'বলৈ হ'লে তাত মাত্ৰ কষ্টিং হ'ব টোটেল মিলি 8,500 টকা। তে 8,500 টকাত আপুনি পোনা পাই আছে কিমান 15,000। তে 15,000 পোনা যদি 1 টকাকৈ আপুনি সেল কৰে আপোনাৰ আল্টিমেটলি বেনিফিটটো হৈ আছে কিমান প্ৰায় 8,500 যদি গুচি যায় তে আমাৰ ইফাল দি প্ৰায় 13,000-13,500 টকামান আমাৰ বেনিফিট হৈ আছে। তে সেইটো বস্তু আল্টিমেটলি আমি কাক দিব লগা হৈ আছে বেপাৰী বা হেচাৰীবিলাকক দিব লগা হৈ আছে। তো যদি নিজে আপুনি ব্রিডিংটো শিকি লয় তেনেহলে নিশ্চয় আপুনি ইয়াৰ পৰা সকাহ এটা পাব। তে মই ভাবোঁ যে বায়োফ্লক যদি প্ৰজেক্ট কৰিছে কোনোবাই বেছিকৈ হেৰি কৰিছে বা পুখুৰী যদি কাৰোবাৰ বেছিকৈ আছে তেনেহলে আপোনালোকৰ হেচিংটো যিটো ব্রিডিং হয় এইটো ইম্পৰ্টেণ্ট হয়। ব্রিডিংটো শিকি লওক, ব্রিডিঙৰ কাৰণে মুৰিয়াত আহি পেলাই আপোনালোকে ট্ৰেনিং লৈ প্ৰশিক্ষণ লৈ পেলাই আপোনালোকে শিকিব পাৰিব আৰু সেইকাৰণে যোগাযোগ কৰিব। মোৰ নাম্বাৰ দিয়া থাকিব ডেসক্ৰিপশ্যনত, মোৰ নাম্বাৰ থাকিব ভিডিঅ'টো, মোৰ নাম্বাৰবিলাক থাকিব। আপোনালোকে মই এবাৰ কৈও দিছোঁ, মোৰ নাম্বাৰটো হৈছে 7635858982। তে এইটো বস্তু আপোনালোকে চাব, ব্রিডিংটো যিকোনো মাছৰ ব্রিডিং আপুনি মুৰিয়াত আহি শিকিব পাৰে। আমাৰ ইয়াত যিটো উৎপাদন কৰা হয় পোনাবিলাক সেইটো কথালৈ আহিছোঁ। যিখিনি পোনা উৎপাদন কৰা হয় সেইটো হৈছে ভিয়েটনাম কাৱৈ, লোকেল শিঙি, লোকেল মাগুৰ। তে অন্যান্য পোনাও আছে, IMCবিলাকো আছে। তে মই এইকেইটা পোনা যদি মোৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰে আপোনালোকে তেনেহ'লে ডাইৰেক্ট যিটো হোলচেল ৰেট হয় সেই ৰেটত আপোনালোকে পাই যাব। ফৰ এক্সাম্পল, আজি আপুনি 1500 লাইনৰ পোনা এটা মাৰ্কেটত যদি যায় আপোনাৰ 1.5 টকাৰ পৰা 2 টকাৰ ল'ব, কিন্তু মোৰ ইয়াত অহাৰ লগে লগে মই আপোনাক 1 টকাৰ পৰা 1.10 টকা এনেকুৱাত মই দি দিব পাৰিম। নেক্সট আহিছে যে আমি বায়'ফ্লক যিখিনি কালচাৰ কৰি আছোঁ বা নেচাৰেলি পণ্টত যিখিনি কালচাৰ কৰি আছোঁ মাছৰ, সেই মাছবিলাকৰ কিছুমান বেমাৰ হয়, ইয়াৰ বিষয়ে মই পাৰ্টটো আৰু এটা ভিডিঅ' হ'ব, সেইটো ভিডিঅ'ত মই বেমাৰৰ বিষয়ে অলপ ক'ম। কিন্তু এইখিনি বস্তু মই যেতিয়া ট্ৰেইনিং লৈছোঁ চিফা ভুৱনেশ্বৰ চেণ্ট্ৰেল ইনষ্টিটিউট, যিটো একুৱাকালচাৰ হয় তাত ভুৱনেশ্বৰত আছে চিফা, তাত মই এই ব্ৰিডিঙৰ ট্ৰেইনিংটো লওঁ আৰু কলিকতাৰ পৰা মই ICARৰ পৰা ট্ৰেইনিংটো লওঁ। তাত ছাৰসকল মোক যথেষ্টখিনি জ্ঞান দিছে, তেখেতসকলৰ জৰিয়তে মই বস্তুখিনি ধুনীয়াকৈ শিকিব পাৰিছোঁ আৰু যাৰ জৰিয়তে মই আজি অসমবাসী ৰাইজৰ এনেকুৱা এটা গুৰুত্বপূৰ্ণ বস্তু দিবলৈ মানে সক্ষম হৈছোঁ। গতিকে আপোনালোকে নিশ্চয় মোৰ লগত যোগাযোগ কৰিব, কৰিলে যিমান সমস্যা আছে মাছক লৈ পেলাই নিশ্চয় সমাধান হ'ব বুলি মোৰ আশা থাকিল।